Vous avez le droit. Vous avez assez. Vous avez le droit. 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 Vous Parlement de Honor Zindabad. Narendra Modi Zindabad. Narendra Modi Zindabad. Narendra Modi Zindabad. Narendra Modi Zindabad. Bharat Mata Ki Jai. Ami, itimote, first place nirbachon hobo dhabo sabe jato. Second place nirbachon amar karilo hobo. Aro amar ei bodoli monsolot third place nirbachon আমি সবে ভোট দিবলে পাম ইতিমধ্যে অসমত প্রচার অভিযান সম্পন্ন হয়েছে আর আমার অঞ্চলত রাইজর মাজত আলোচনা বিলোচনা সম্পূর্ণ হয়েছে বলে কব পারো আজি অসমর আমি জনগণ সৌভাগ্য বলে কব লাগিব যোৱা পাঁচটা বছৰত অসমত বিজেপিৰ নেতৃত্বত এখন চৰকাৰ চলি আছিলে আমি নাগৰিক হিচাপে সরকারের উপর আমি বহুত কথা কারণে নির্ভর করো আর এই সরকার কোনোবা দলের নেতৃত্ব এই সরকারের দায়িত্ব লয় এই সরকারের নেতৃত্ব বহন করে বহুত সময়ত বহুত সরকার আমি দেখিল বহুত নেতৃত্ব আমি দেখিল নেতৃত্ব আহে আর যায় সরকার আহে আর যায় বহুত সময়ত আমার এনেকা অনুভব হয় এই সরকার কেতিয়া যাব এই সরকার কেতিয়া যাব এই লিডারবিলাক কেতিয়া মানে কাম শেষ কৰিব বহুত সময়ত আমাৰ ৰাইজে চাপকেতে অনুভৱ কৰে কিন্তু যোৱা পাঁচটা বছৰ কেনেকুৱা গ'ল আমি অনুভৱেই কৰিব নোৱাৰিলোঁ আৰু আজি আমি সবে এইটো অনুভৱ কৰিলোঁ চৰকাৰ আৰু কেইদিনমান থাকিলে ভাল হ'লহেঁতেন চৰকাৰ এতিয়া শেষ হ'ব নালাগিছে নালাগিছিলে পাঁচটা বছৰ আমাৰ কাৰণে একো ছুটি যেন লাগিছে এইবাৰ হয়নে নহয় পাঁচটা বছৰ আমাৰ কাৰণে ছুটি যেন লাগিছে কিহৰ কাৰণে লাগিছে যে যোৱা পাঁচটা বছৰত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া অসমখনত সঘনে যি তেখেতসকলে আহি অহা যোৱা কৰিছে অসমৰ ৰাইজক ইমানখিনি মৰম দিছে এই কথাটো লৈ পেলাই আমি উপলব্ধি কৰিছো কি আমাৰ নেতাবিলাক আমাৰ ওচৰতে আছে আৰু অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত অসম চৰকাৰে যোৱা পাঁচটা বছৰত বিভিন্ন সময়ত দুখ দুৰ্যোগ যি সমস্যাই নহওক কিয় এই খন্তেক সময়ৰ কাৰণে ৰাইজক অনুভৱ কৰিব দিয়া নাই যে ইয়াত চৰকাৰ নাই কৰোণা ভাইৰাছৰ সময়তে হওক বিভিন্ন সময়তে হওক প্ৰত্যেকটো মুহূৰ্তত ৰাইজে অনুভৱ কৰিছে যে আমাৰ নেতা আছে আৰু আমাৰ চৰকাৰ আছে আৰু সেইকাৰণে আজি অসমৰ ৰাইজৰ নিৰ্ণয় লোৱাত সিদ্ধান্ত লোৱাত কোনো সহজা হোৱা নাই কি এইবাৰ পুনৰ অসমৰ বিজেপিৰ নেতৃত্বত ইউ পি পি এল আৰু অগপৰ একেলগে চৰকাৰ আহিব লাগে এই ডিচিশ্যন লোৱাত এই সিদ্ধান্ত লোৱাত ৰাইজৰ সকজা হোৱা নাই আজি আমি শুনিবলৈ পাইছো অসমত মহাজোঁট বুলি এটা টীম হৈছে এই মহাজোঁটত কংগ্ৰেছ আছে ইউ ডি এফ আছে বি পি এফ আছে মহাজোঁটে বিভিন্ন কথা কৈছে তেখেতসকলে চৰকাৰ গঠন কৰিব বহুত মানে এম এল এ জিকিব কিন্তু শ্ৰদ্ধা ৰাইজ এজন নাগৰিক হিচাপে মই চিন্তা কৰি চাইছো ইউ পি পি এলৰ অকল কৰ্মকৰ্তা হিচাপে নহয় এজন নাগৰিক হিচাপে চিন্তা কৰি চাইছো ৰাইজে ভোট দিব লাগিলে কোনোবা নহয় কোনোবা মানুহৰ মুখ লাগে কাৰ মুখত চাই ৰাইজে ভোট দিব কোন নেতৃত্বৰ ওচৰত মানে মুখ মুখত চাই ৰাইজে ভোট দিব মহাজোঁটৰ এতিয়া কংগ্ৰেছত নেতৃত্ব নাই এটা সময়ত তৰুণ গগৈ ডাঙৰীয়াই নেতৃত্ব দিছিলে তৰুণ গগৈ ডাঙৰীয়া স্বৰ্গবাসী হোৱাৰ পিছত কংগ্ৰেছৰ নেতৃত্ব নাই বদৰুদ্দিন আজমল ডাঙৰীয়াৰ মুখত চাই বিভিন্ন জনগোষ্ঠী বাদ দিয়ক মুছলমানসকলে এতিয়া ভোট দিবলৈ সাজু নহয় আৰু আনপিনে যোৱা সত্তৰ বছৰত আগ্ৰামা মহিলাই ডাঙৰীয়াই বদলেন্দ্ৰ যি দুৰ্নীতি ভ্ৰষ্টাচাৰ কৰিলে বদলেন বাকী এতিয়া অতিষ্ঠ হৈছে পুনৰ তেনেকুৱা মানুহৰ হাতত শাসন যাব নেকি মানুহৰ ভয় লাগিছে এই দুমাহ চৰকাৰ চলিল ইউ পি পি এল বিজেপিৰ নেতৃত্বত আৰু আমাৰ জনগণে জনসাধাৰণে আমাক কৈছে এতিয়াহে আমাৰ ভাল লাগিছে এটা সময়ত দুৰ্নীতি ভ্ৰষ্টাচাৰ ভয় ভাবুকি হিংসা আমাৰ অঞ্চলত চলি আছিলে কিডনেপ চলি কিডনেপ কৰা ব্লাড চেক বিভিন্ন পৰিৱেশ সৃষ্টি হৈ আছিলে কিন্তু যোৱা 2020 চনৰ 27 জানুৱাৰীত এখন চুক্তি হৈ যোৱাৰ পিছত আমাৰ ইয়াত বসবাস কৰা 35 লাখ জনসাধাৰণ
বড়ো গোর্খা আদিবাসী রাজবংশী সকল জাতি জনগোষ্ঠীয় নিরাপত্তা পাবলৈ সক্ষম হয়েছে, শান্তি পাবলৈ সক্ষম হয়েছে। দেখো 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 একেবারে আন্ধার হলে মোটরসাইকেল এখন আহিলে ভয় করেছিলে, গাড়ি এখন আহিলে ভয় করেছিলে, নিজৰ ঘৰৰ মানুহ যদি কবাৰ দোকানে বজাৰে গৈছে ঘৰলৈ আহি নাপালে ভয় কৰিছিলে, সেই মানুহবিলাক সেই পৰিয়ালবিলাক এতিয়া সবে শান্তিত আছে। কাৰণ 2020 চনত এখন চুক্তি হৈ গ'ল আৰু এই চুক্তিখন হোৱাৰ কাৰণে ভাৰত চৰকাৰৰ লগতে অসম চৰকাৰক আমি কৃতজ্ঞতা স্বীকাৰ কৰিব লাগিব। তো শ্ৰদ্ধাৰ ৰাইজ, আমি নাগৰিক হিচাপে সদায় সুস্থ আৰু সবল চৰকাৰ বিচাৰোঁ, ভাল নেতৃত্ব বিচাৰোঁ, স্বচ্ছ আৰু নিকা নেতৃত্বৰ ওচৰত আমি সদায় থাকিব বিচাৰোঁ। আৰু সেই কথাটো প্ৰমাণ কৰি দিলে আমাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যেতিয়া লোকসভা আয়োগৰ ওপৰত ইনকুৱাৰী হ'ল, শাস্তি হ'ল যিসকলে দুৰ্নীতি ভ্ৰষ্টাচাৰ কৰিছিলে, অসমত আজি দুৰ্নীতিটো অলমষ্ট জিৰ' কৰিবলৈ তেখেতে সক্ষম হৈছে। ইয়াৰ কাৰণে মই এবাৰ চবকে হাত চাপৰি দিবলৈ অনুৰোধ কৰিছোঁ। আজি অসমত আমি চবে আনন্দিত হৈছোঁ, অসমত যেনেকে প্ৰশাসন চলি আছে, যেনেকে চৰকাৰ চলি আছে আৰু ৰাইজৰ লগত যেনেকে মধুৰ সম্পৰ্ক গঢ়ি তুলিছে, এইটো কথা আমি আজিহে উপলব্ধি কৰিছোঁ। সঁচাসচিকৈ আমাৰ দেশখন গণতন্ত্ৰ দেশ, আমাৰ ৰাজ্যখন গণতান্ত্ৰিক ৰাজ্য আৰু ইয়াত চৰকাৰ সঁচাকৈ ৰাইজৰে হয়, আজিহে এইটো উপলব্ধি কৰিছোঁ। তো সেইকাৰণে অনাগত দিনত আহি থকা সময়ত আমি যাতে সকলো মিলি পেলাই এটা সুস্থ চৰকাৰ গঠন কৰিব পাৰোঁ অসমত বিজেপিৰ নেতৃত্বত, এই কথাটো চবে মনত ৰাখিবলৈ মই আহ্বান কৰিছোঁ। ৰাইজসকল, দিনেজনী আসামনি মুখ্যমন্ত্ৰী বিথানাজনী গেজৰ ফৈদেন বিথানী দেইদেনেওনে 27 জানুৱাৰী গেজনী চুক্তি জাদেন দিনেজন গেজন মন্দ হবাই বেছিবাংবা মানচি থৈনাইনি উনাও, বেছিবাংবা থৈ হৈনাইনি উনাও, দা দাউ দাউ বাইদিসিনা থাসারি জন্নি গেজৰ দমো মাস নাথাই দিনে গেজন থাসারি মন্দ হবাই বদলেন অঞ্চলাও জন্নি বৰক্ষাপলাৰ নমা দৈব হাৰি হাৰি চাপলা দিনে গেজন থাসারি মন্দ হবাই। আৰু বেজন লগেছে জৌগা নাইকেবে জন ৰক্ষা কৰা হাসিগেন চক্ষুনাই থকাইনাই নাচৈনাইনিফ্রাই উদাহরণ কালামানে মানে গগ্র সরকার দানায় জন্য থাকি যা সময়ত নির্বাচনের সময়ত আমা কইছিলে ইউপিপিএল সরকার আইলে বিজেপি সরকার আইলে ইলেকশন করিব ভূমির পাট্টা নি দিব। শ্রদ্ধা রাইজ, মই এটাই কথা কয়ে বক্তব্য সামরিব বিচারিছো যে মাত্র এমাহর ভিতরতে ইউপিপিএল সরকার আর এমাহর ভিতরতে 5700 মানুষ ভূমির পাট্টা প্রদান করা হল। আর ইয়ার কোনো ভয় করিব লাগে নাই, অনাগত দিনত ফরেস্ট অঞ্চলতে হোক ভূয়াম অঞ্চলতে সবে ভূমির পাট্টা পাব, রাজনৈতিক অধিকার পাব, সামাজিক অধিকার পাব, অর্থনৈতিক অধিকার পাব, সকল জাতি জনগোষ্ঠী নিজের ভাষা সংস্কৃতি লই জিয়াই থাকিব পারিব। তা বিকিনি হলে কোনবাই যাব সবে ঠিকই আছে তো একেলগে কোক বিজেপি জিন্দাবাদ, ইউপিপিএল জিন্দাবাদ, একটু সবই ভোট দিও, একটু সবই ভোট দিও, সর্বানন্দ সোণোৱাল জিন্দাবাদ, সর্বানন্দ সোণোৱাল জিন্দাবাদ, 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 জিন্দাবাদ।